নমস্কাৰ সকলোকে এতিয়া হৈছে পবিত্ৰ ভাদমা আৰু আজি দিনটো হৈছে আমাৰ গুৰুজনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি আৰু এই অনুষ্ঠানটো আমাৰ কেকুৰা নগৰৰ নামঘৰটোত আমি সকলোৱে মিলি কেনেকৈ আয়োজন অনুষ্ঠানটো কৰিছোঁ মোৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকক দেখুৱাব লৈছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আমাৰ কেনেকৈ নাম গোৱা হৈছে, কেনেকুৱা মানে অনুষ্ঠানটো কেনেকৈ পতা হ'ল সেইখিনি মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গতিকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাই থাকিব। ইষ্ট বিশাখা ব্লকৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু গোটেই ভাদ মাহটোতেই আমাৰ নামঘৰটোৰ নাম লৈ থকা হৈছে।
আজিকালি জানেনে কিছুমান মানুহৰ মানে ভগৱানৰ প্ৰতি ভক্তি শ্ৰদ্ধা ভয় সকলো নাইকিয়া হৈ গৈছে। আমাৰ নামঘৰতে অলপ দিনৰ আগতে কিছুদিনৰ আগতে আমাৰ এই মাটি চাকিৰ গছাটো সেয়া চুৰ কৰি লৈ গৈছে। কেনেকুৱা হ'ব পাৰে মানুহ চাওকচোন বাৰু। মানে আজিকালি আমিতো নিউজ পেপাৰত শুনিয়ে থাকোঁ, নিউজত নামঘৰত নামঘৰো বাদ দিয়া নাই আজিলৈকে, কিন্তু বৰ বেয়া লাগিছে আমাৰ এই নামঘৰৰ পৰাও বস্তু চুৰ কৰি নিয়াৰ কাৰণে। আমি বেছিদিন হোৱা নাই নামঘৰটো ধুনীয়াকৈ পাতি লৈছোঁ, আমি গোটেইখিনি মানুহ মিলি সকলোবোৰ মানে মানে অনুষ্ঠান আয়োজন কৰা হয় ইয়াতে ভাদ মাহটো, মানে গোটেই ভাদ মাহটোৱে নাম লোৱা হৈছে। ভাল লাগে ঘৰৰ ওচৰতে এটা নামঘৰ আৰু মন গ'লে যাব পাৰি, চাকি দিব পাৰি। এতিয়া নাম লৈ গতিকে বেয়া লাগিছে। আজি ভিডিঅ'টো আপোনালোকে চাই আশা কৰোঁ ভালেই পালে। গতিকে নতুনকৈ যিসকলে চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এটা নতুন ভিডিঅ'লৈ পুনৰ আপোনালোকক লগ পাম। ইয়াৰ পিছতে প্ৰসাদৰ আয়োজন কৰা হ'ব, বাকীখিনি কাম হৈ থাকিব, দেখুৱাই আছোঁ ভিডিঅ'টো। গতিকে মোৰ সামৰণিটো আগতীয়াকৈ মই মাৰি লৈছোঁ। বহুত গৰমো লাগিছে, সকলোৱে বিচি বিচি হ'লেও নাম গাই আছে। এতিয়া নাম শেষ হ'ল, এতিয়া প্ৰসাদখিনি বিতৰণ কৰিব, প্ৰসাদৰ আয়োজনটো কৰিছে আৰু সকলোৱে হাতে কামে লাগি যোৱা হয়। আচলতে গোটেইখিনি মিলিজুলিয়ে কৰা হয়, সকলোৱে মিলিজুলি এই প্ৰসাদটো আৰু প্ৰসাদ জানেনে মোৰ খুবেই প্ৰিয়, প্ৰসাদটো খুব ভাল লাগে। প্ৰসাদ দেখি মানে ৰ'বই নোৱাৰোঁ মই, মানে ইমান ভাল পাওঁ প্ৰসাদ খাই। আৰু এয়া চাহৰ যোগাৰো কৰি দিছে, চাহ। এয়া প্ৰসাদ